ঘৰত মোৰ ল'ৰাটো বুধবাৰ বুধবাৰে গধূলি 6:30 মান বজাত ওলাই গৈছে। মানে সি মোক মানে মোবাইলটো ভাঙিছিলে, মই অলপ গালি দিলোঁ, তাই সি গালি খাই মানে গালি মোক গালি দিওঁতেই সি মানে কোনটো সময়ত ওলাই গ'ল মই গমেই নাপালোঁ। ওলাই গৈ এতিয়া চবতে বিচাৰ খোচাৰ কৰিছোঁ, তেনেকৈ মই পোৱাও নাই, খবৰ পোৱা নাই, থানাটো খবৰ চবৰ দিছোঁ। ল'ৰাটো সোনকালে ঘৰলৈ আহিলে হ'ল, ঘৰলৈ সোনকালে আহক, সি একো নকৰোঁ, তাক একো নকৰোঁ, সি মাত্ৰ ঘৰলৈ আহক, সেইটোৱে বিচাৰিছোঁ। য'তে থাকিলেও কোনোবাই যদি খবৰ পায় দিয়ক, খবৰ দিয়ক, থানালৈ ফোন কৰক, মৰাণ থানাত খবৰ দিয়ক, সি ঘৰলৈ আহক, সেইটোৱে বিচাৰিছোঁ আৰু। ঘটনাটো মানে কি হ'ল, আপোনাৰ বুধবাৰে আপোনাৰ মোৰ ল'ৰাটো ঘৰৰ পৰা ওলাই গ'ল, ল'ৰাটো মৃগাংক ৰায় ক'লে গ'ল, মানে এতিয়া আমিতো ছাৰ মানে বিচাৰ খোচাৰ কৰি আছোঁ, ক'তো নাই পোৱা, আমি এতিয়া ক'লে গ'ল আমি নিজে নাজানো ছাৰ। এতিয়া কি পঢ়ি আছে, এতিয়া মৰাণ জাতীয় বিদ্যালয়ত পঢ়ি আছে, ক্লাছ 7ত পঢ়িছে। গম পায় মানে কি হ'ল, মাকৰ মোবাইলটো হাতৰ পৰা পৰি পেলাই তেওঁ ডিছপ্লেটো ভাঙি গ'ল, মাকে গালি দিলে, গালি দিয়াৰ পাছত মানে ক'লে, মইতো কামত থাকোঁ ছাৰ, মই কামৰ পৰা অহাৰ পাছত মানে মাকে ক'লে যে বোলে পাপা আহি আছে, পাপা আহিলে তোমাৰ গালি চালি দিব বুলি ভয় খোৱালে চাগে, এই মানে সেইখিনি কথা হোৱা নাই, মই ঘৰৰ পৰা ওলাই গ'ল, ইমানেই আৰু।